শান্তি তলত টোপনিও মাৰবা নেদা সেই দিনটি পাতে তই কিমান টোপনি মাত থাকা হয় শান্তি ন চিৰদত ধৰি তই যাচোন যাই পেৰে যা তই সেই অলৰ পেৰে মোক অলবা ক'ব নালাগে সপানো এটা ভালকে দেখবা নেদে যাঙে চাং যা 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 নাইবি তই ঘৰত কি হ'ল হা কিয় ইমান খং কৰি আছে সি ওপৰত দেখা নাই পুতেক বাৰে বাৰে মূৰৰ ওপৰত তুলি লৈছা থাকক দেচোন থাকক দে এতিয়া সি নমতিয়ে থাকা বল বল চাহটো খাই লগেল সিহঁতে নাইৰা কায়তি এবাৰ শান্তিত বহি থাকিম হা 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 তোমাৰ দুচকুৰে কাজলে মোক বাৰে বাৰে মাতে তোমাৰ গুলপীয়া দুটি উঠে মিচিকি হাঁহিলে তোমাৰ নীলা চাৱনিয়ে মোক কাষলৈহে মাতে যাওঁ মই কিদৰে ককায়েৰে থাকে পিঠি দুফাল কৰিব ভয়তে মই দূৰে দূৰে চাওঁ তোকে আৰে আৰে ভাল পাওঁ বুলি কওঁ কিদৰে নৰদৈ গবলে দাইক ভাল পাওঁ বুলি গগায়কে ভালিব বিধি এফালৰ বেৰে দুফাল কৰি কাম বন নাই তহঁতৰ মোৰ পিছে পিছে কি আহি থাকা মৰবাত জাগা পা নাই এই ভদ্ৰপুৰাই ৰৈ জংঘলৰ মাজত কি কৰবা আহিছা তই ওর অপ্সরার প্রেমত পড়লিও তই জঙ্গলে জঙ্গলে ঘুরি ফুরবা ধরছা মই জোরে অপ্সরার প্রেমত নপড়ো কিয়া তোক কিয়া লাগে ফুটে ধরবো এই জঙ্গলত ঘুরি ফুরাংতে পাওয়াটো নাই কছু ফুটে ধরে দেৱে ধরে মোক ধরবো যা ততে যাচোন যা যা আর পেরে যা এই জঙ্গলের মাজত তোক এৰি থৈ এনেও নাযাং পাগল নহয় আমি তুই থাকবা পাৰা আমার পেরে দূরে দূরে তোর পিছে পিছে আমি এনেও থাকিম ততে থাকছোন অলপ সময় মই আহি আছো দে শুনছা না কালো ভাল প্ৰেমত পৰছি এনে লাগছি ৰ চাই থাকছো কয় যায় অলপ অলপ খাই আহোতো নহ'লে দুটাই খাব পৰা যায় ই কাৰো এৰি থৈ যাব নোৱাৰা নহয় এই জংঘলৰ মাজত যাওঁ যো খাই লৈ আহিম যো আৰু যো সোনকালে আহিম যো কয় শান্তি নাপাওঁ হয় যাবি কাবাই আহিব ঘৰত যাবি মায়ে আহিব হৰি কৃষ্ণ এবাৰ আৰু কায়ো নাহিলি হ'ল এতিয়া শান্তিময় থাকবা পাৰিম বোৰে শুনজনী যাওঁ মই কি কৰি তোৰে ঐ কাষেনো চাপি নদীৰে পাৰতে অকলে অকলে তোমাৰে কথানো ভাবি ঘৰ তোৰ কতেনো পাম তোক কতে ঐ তাকে ভাবি পাৰ নাপাওঁ মই মোৰে নাচনী আহিছ আগেদি ভাল পাওঁ বুলি তোক কওঁ কিদৰে এ সৰু শুনচোন কি হ'ল আপা নহয় তুমি তাৰমানে বহুত ধুনীয়া বিহু নাচা দেখোনে মই আগৰ পেৰে নাচো কি সৰু কেতিয়াৰ পেৰে জন্ম পাৰ পিছত না জন্ম নাপাৰ পেৰে নাচা সেইটো তই কি কৰবা আহিল তই যাচোন যা আমি এতিয়া কিবা কথা পাতি আছো তই যা তোৰ লগত মই কি কথা পাতি আছো মাকে তই মাতি দিছা ক'ত কথা পাতিলো দে হৰমাই শীতটো বাদ দিচোন তই মতটো ক তই জন্ম পাৱাৰ আগৰ পেৰে না পিছৰ পেৰে বিহু নাচা কৰিলে মই কি জানো মাহে জানব জন্ম নাপাতে কেনকে বিহু নাচবা শিকলিয়ে তই মায়েৰ পেটৰ ভিতৰত নাচি আছিলি তোক কিয় লাগে দাদাক মাতিম নেকি ফোন মাৰি কিনে তোৰ দাদেৰে এনা ভয় নকৰে বেলতাই মোৰ নাম কি আকৌ হা এই সৰু নালকে দিয়ে মাতবা তোক মই বহুত ভাল পাওঁ দাদাক মাতোই তহঁতে নাযাবি একবাৰে ৰ সেই দুটা আহি কিনে যত্ন খালোকে দিলি না দাদা মোক নিবা আহি আছে তহঁতে থাকচোন নাযাবি সৰু তোৰ দাদেৰে মই এনেও ভয় নকৰোঁ এইটো কিয় ৰখি আছে এই পাগল দুটাৰ লগত মোক জোকে আছে কি বুলি কৈছি তোৰ আজি মই দাঁত ভাঙি শেষ কৰিম ভাল পাম বুলি কৈছি পিছত থাকা তুই ভয় নকৰো বুলি কৈছি তোক এনেও ভয়
ভয় নকৰোঁ তোক মই। এই ৰ তই নপলাবি ৰ তোৰ আজি মই দাঁত শেষ কৰিম জয় ভালে হ'ল এতিয়া ভাল পাই নে নাপায় সুধবা পাৰিম দাদা যা আহো ঘৰত নালগে আহো ইঠা আহো। এই আৰু বাদ দিয়ে ডাইৰেক্টটো মোক ভাল পাবি নে নাপায় সেইটো কওঁ তোৰ দৰে এপাক মই এনেও ভাল নাপাওঁ, মোৰ কাৰণে বহুত লাইন লাগি আছে, মই কাকো পাত্তা দিয়া নাই। মই তোক বহুত ভাল পাই পেলাইছোঁ এইদিনা বিহুত নাচি থকা দেখা পাই বিহুৱে নাচোঁ আৰু চবে খালি বিহু নাচে দেখা পাই ভাল পাওঁ বুলি কয়। বিহুগিলা বাদ দিয়ে কাৰো কথা ভাববা নালাগে মোৰ কথাই ভাব তোক মই বিয়া কৰি আনিম দে নালগে যা মোক বিয়া কৰি নিবা। লাগে না তোক খুচা নাযাবি তই এৰ পেৰে আই লাভ ইউ নাচনী বাই বাই ঐ তই ৰচোন ৰ দাদা নালগে আহো যাবা ঐ। তই কোৱাৰ কাৰণে বাচি গেল ফোনটি নহ'লে সিহঁতক আজি মই দাউৰে মাৰলো হয় এতিয়া যাম। যো সেইকাৰণে কওঁ তোক এই একালাই নাহিবি এনে জাগাই দি এতিয়া ঘৰত যাম বেলটা চোন নাই এতিয়া কয় গেল কি কৰোঁ বিচাৰিয়ে যাম না নাযাঙে তোৰ দুটাই তেছা নাচনীৰ ভায়াকে আজি ফালি লৈ বেলদাৰ পিঠি মই পলাছো। কোন নাচনী এই গাছৰ তলৰ বিহুত যে দেখা পাইছিল সেই নাচনীটোৰ ভায়াক। সেইটো বেলটাই যে পাৰাক পিৰিককে চাই আছিল নদীপাৰত সেই বহচি এখনত বহি থাকোঁতে আহিছিল নহয়, এই তাতে সি লাগাল পাই কলা কওঁতে ভায়াকো আহি পালা দিলা ফালি আমাক। এতিয়া বেলটা ক'ত আছে সি গেলি থৈ মই দাউৰি আছো। যাওঁ দেচোন শিকলৈ হ'ব তই জঁটগিলা লগে থৈ একে আহিবাছা কি তাত লগালো মই পাৰিলে আমাৰ সোমালে মনত নকৰে কিয়া বাদ দি তোৰ কথা। চাবি তো মই যোগ যাওঁ তোক নাযাবি দে পৃথিৱীখন তোৰে নহয়। এই পৃথিৱীখনত তই কি জাগা বিচাৰি নাপা নিজে যাবা দে সেইগিলা বাদ দিয় ঘটনাটো কি হৈছি থাকে ক তুই যাবি তো চাচি কাৰ বইনাক জানা না? কাৰ বইনাক এই মস্ত যে বডি আছে এই হিয়াৰ নামটো কি আছিল মোৰ মনত নপৰে। ফেডালাক ভয় কৰি আছে তহঁতে সঁচাকে কৈ দিবি না তই তাইক মই তাইক কম বুলি কোৱা নাই বা ফেডালাক ভয় কৰবাহে হাক দিছোঁ তই তাইক নিজে কবি দাদিয়াকক ভয় কৰিব নালাগে যা আমি আছোঁ যাওঁ এই জংঘলত নাথাকোঁ এতিয়া একালে মৰবা নাহিবি আৰু